আমাৰ হাজোৰ গৌৰৱ, অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা মাদ্ৰাজৰ প্ৰথমগৰাকী ৰাজ্যপাল, আমাৰ আটাইৰে শ্ৰদ্ধাৰ বিষ্ণু মেধি ডাঙৰীয়াৰ এটি প্ৰতিমূৰ্তি বিগত প্ৰায় এবছৰ ধৰি নিৰ্মাণ সমিতি, তেখেতৰ প্ৰতিমূৰ্তি নিৰ্মাণ সমিতিৰ তত্বাৱধানত কাম কাজ চলি আছিল। আৰু শেহতীয়াকৈ তেখেতৰ বাসভৱনৰ সমীপত এই প্ৰতিমূৰ্তিটো ইতিমধ্যে সম্পূৰ্ণ হৈছে। এই সন্দৰ্ভত নিৰ্মাণ সমিতি, আমাৰ হাজোৰ যুৱ নেতা প্ৰকাশ দাসকে ধৰি সকলোৱে মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত অনুৰোধ জনাইছিল যে তেখেতে যাতে তেখেতৰ হাতেৰে এই প্ৰতিমূৰ্তিটো উন্মোচন কৰে। যোৱাকালি তেখেতৰ নিৰ্দেশমৰ্মে আমি এই প্ৰতিমূৰ্তিস্থলী চাবলৈ আহিছিলোঁ আৰু ইয়াত নিৰ্মাণ সমিতিৰ বিষয়ববীয়াসকলৰ সৈতে কথা বতৰা পাতি এই প্ৰতিমূৰ্তিটো উন্মোচন কৰিব পৰা যে হৈছে সেই বিষয়ে সবিশেষ তথ্য আমি তেখেতক জনাওঁ। আৰু আজি পুৱাৰ ভাগত অহা 14 আগষ্টৰ পুৱা 11 বজাত তেখেতে এই প্ৰতিমূৰ্তি উন্মোচনৰ কাৰণে আমাক চূড়ান্ত এক নিশ্চিতিয়ে প্ৰদান কৰে। আৰু সেই বিষয়ে আমি ইতিমধ্যে আমাৰ হাজোৰ ৰাইজক অৱগত কৰিছোঁ, নিৰ্মাণ সমিতিক অৱগত কৰিছোঁ আৰু তেখেতসকলে লগতে হাজো অঞ্চলত এক উৎসৱমুখৰ পৰিৱেশত পৰিণত হৈছে। আজি সকলোৰে মনত উৎসাহ উদ্দীপনা যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী, সকলোৰে অতি মৰমৰ শ্ৰদ্ধাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ হাজোলৈ আহিব আৰু সকলোৱে আমি কিদৰে তেখেতক আদৰি সুন্দৰভাৱে এই অনুষ্ঠানটো সমাপন কৰিব পাৰোঁ তাৰ কাৰণে আজি এক আলোচনাটো মিলিত হৈছে। জনতা আন্দোলনৰ অগ্ৰণী নেতা, অসমৰ প্ৰথম অসমীয়া ৰাজ্যপাল, হাজোৰ সুসন্তান বিশ্বৰাম মেধিৰ প্ৰতিমূৰ্তি অহা 14 আগষ্টৰ তাৰিখে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰতিমূৰ্তি উন্মোচন কৰিব। আৰু প্ৰতিমূৰ্তি নিৰ্মাণ সমিতিয়ে যোৱা এবছৰ ধৰি নেৰানেপৰা প্ৰচেষ্টাত এই কাৰ্য সম্পন্ন কৰিছে আৰু হাজোবাসীৰ কাৰণে এটা সপোন বাস্তৱ ৰূপ হ'ব। কাৰণ বিশ্বৰাম মেধিৰ নামেৰে আমি হাজোবাসী যথেষ্ট গৌৰৱান্বিত হওঁ। গতিকে বিশ্বৰাম মেধিৰ প্ৰতিমূৰ্তি, তেখেতৰ বাসগৃহত উন্মোচন অসমৰ অতি জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 14 আগষ্টৰ তাৰিখে স্বাধীনতা দিৱসৰ আগাদিনা কৰিব, এইটো আমাৰ কাৰণে অতি গৌৰৱৰ কথা। আৰু আমি সকলো ৰাইজৰ সহায় সহযোগিতা এই উন্মোচনী কাৰ্যসূচীত কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ। ইতিমধ্যে প্ৰস্তুতি সমিতিয়ে সম্পূৰ্ণ, বিশেষকৈ সোণমালাকৰ অজিত মেধি, হৰত নায়ক, মৃণল দাসকে ধৰি প্ৰায় নিৰ্মাণ সমিতিৰ বিষয়ববীয়াসকলে দিনে নিশাই ইয়াত কষ্ট কৰি আছে। আৰু সকলোৰ মনৰ আশা আছিল যে অসমৰ প্ৰথম ৰাজ্যপাল, হাজোৰ সুসন্তান আৰু এটা জাতীয়তাবাদী ৰাষ্ট্ৰীয় নেতা, হাজোৰ তেখেতৰ বাসগৃহত প্ৰতিমূৰ্তি স্থাপন কৰাটো এটা হাজোবাসীৰ সপোন আছিল। এই সপোন বাস্তৱ হ'ব তাৰ কাৰণে নিৰ্মাণ সমিতিয়ে যথেষ্টভাৱে উৎফুল্লিত হৈছে। আমি ইমান দিনে অপেক্ষা কৰি আছিলোঁ মুখ্যমন্ত্ৰীক, কাৰণ মুখ্যমন্ত্ৰী তেখেতে আমি তাৰমানে জন্মদিনতে আমি উন্মোচন কৰাৰ কথা আছিলে বিশ্বৰাম মেধিৰ এপ্ৰিলৰ 24 তাৰিখে। কিন্তু তেখেতে যেতিয়া কোড অফ কণ্ডাক্ট লাগিলে তেখেতে কৈছিল যে আমি জুন মানলৈ পিছুৱাই দিয়ক। এই তেতিয়াৰ পৰা আমি তাই প্ৰস্তুত হৈ আছোঁ, তেখেত অহালৈ বাট চাই আছোঁ। বিশ্বৰাম মেধি শুনিছে, ভাল লাগিছে দাদা? হয়, নিশ্চয়, কাৰণ তেখেতৰ অপেক্ষাতে আছোঁ গোটেই ৰাইজ। গতিকে তেখেত আহিম বুলি কোৱাৰ কাৰণে আমাৰ যথেষ্ট আমি উৎফুল্লিত।